আজি আমাৰ কংগ্ৰেছ দলে গোটেই অসমৰ লগতে আমাৰ চৰাইদেউ জিলা কংগ্ৰেছ কমিটিয়ে আমি পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধি আৰু গেছৰ মূল্যবৃদ্ধিৰ প্ৰতিবাদ কৰি আছোঁ। আজি আপোনালোকে চাওক যে প্ৰকৃত মূল্য আমাৰ ডিজেল পেট্ৰলৰ 30 টকা আমাৰ এইখনত লিখা আছে আৰু বিজেপি চৰকাৰে কৰ লগাইছে 60 টকা আৰু বৰ্তমান অসমে ভৰি আছে 90 টকা। এইটোত আমি ঘূৰ প্ৰতিবাদ জনাইছোঁ। বিশেষকৈ সাধাৰণ জনসাধাৰণৰ কাৰণে প্ৰত্যেকটো বস্তুৰ মূল্য বৃদ্ধি হৈ গৈছে আৰু যেতিয়া ডিজেলৰ মূল্য বৃদ্ধি হয় তেতিয়া প্ৰত্যেক বস্তুৰে মূল্য বৃদ্ধি হৈ যায় আৰু দিনক দিনে মূল্য বৃদ্ধি হোৱাৰ কাৰণে আমাৰ গোটেই অসমৰ ৰাইজে জুৰুলা অৱস্থা পৰিণত হৈছে। বিজেপি চৰকাৰে প্ৰত্যেকতে লুণ্ঠন কৰি গৈ আছে আৰু 2021ত ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ দিব, কিয়নো ৰাইজে গম পাইছে যে প্ৰত্যেকটো বিজেপিয়ে তেওঁলোকক যি আভুৱা ভৰি আছে আমাৰ ৰাইজক আমাৰ কংগ্ৰেছ দলে আমি সজাগতা কৰিছোঁ যাতে এই বিজেপি চৰকাৰৰ পৰা মুক্ত হয় আৰু বৰ্তমান বিজেপি চৰকাৰে যি কৰ লগাই আছে ডিজেল পেট্ৰলত গেছত প্ৰত্যেকটো খোৱা বস্তুৰ যি দিনক দিনে মূল্য বৃদ্ধি হৈ আছে এই গতিকে আমি কংগ্ৰেছ দলে ঘূৰ প্ৰতিবাদ জনাইছোঁ আৰু 2021ত ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ দিব, তাৰ বাবে বিজেপি সাজু থাকক।